তাৰমানে মূলত ধৰি পেলাই কৈছে আৰু মাধৱ মধুসূদন ৰাম ভকত বৎসল কৰো প্ৰণাম পদ বিৰহে আকুল গোপী কজানি গৰম পানী লৈ ভাল পাইছিল অকমান নহয়ো উদ্ধৱে উদ্ধৱে ধৰিলে এই হলে আমাৰ পিতাক উদ্ধৱ তাই ইমান খা নাই বিচাৰ হ'ব লাগিব কালিলৈকে বিচাৰ হ'ব লাগিব নহয়ো হলে আমাৰ পিতাক উদ্ধৱ নহয়ো আনিবলৈ গৰম পানী আনিছ গৰম কৰি ভাল হ'ল খালি খেং ঠেঙা থাকিব মই কৈ বি খাবলৈ জুই বিচাৰিছে বুলিয়ে ভাবিছিলো বুকুখন ধমকেই মাৰিছিল নহয় এনে প্ৰেচাৰ থকা মানুহ মই ভাবিলো নামঘৰতে এইখন কৃষ্ণ কৃষ্ণ হেৰি নেলুটো শুকাই কওক কৈ মাৰিলে অই চাহকণৰ খবৰ কওকচোন অঁ তপন হ'ল যদি লৈ আহ চাকন কৰিলো বুলিয়ে শপত খাই লৈ গ'লেহে হয়নে অঁ এতিয়া মেইন কথালৈ আহিব লাগে যোৱাবাৰ ভাওনাত লোকয়ে যি কথাৰে মনত সাজ বহাই থৈ গ'ল এইবাৰ ভাল ভাওনাখন পাতিব লাগে অঁ সেইকাৰণে খ্ৰীষ্ট দশৰথ বজাওঁতে বজাই আছিলো টিপাই বহি যাবগৈ হ'ব হ'ব এতিয়া সেইবোৰ পুৰণি কথা আলোচনা কৰি লাভ নাই অঁ কোন ভাগ নাটক কৰিলে ভাল হয় সেই বিষয়ে আলোচনা কৰিব লাগে হেৰি নহয় এই বালিপদ বা বকাফুল পদখন লোৱাই ভাল হ'ব নেকি আপুনি সেই গধা গধিবোৰ বাদ দিয়কচোন এই কিবা ৰুক্মিণী হৰণ সীতা হৰণ হয় ভাগে লওকচোন এই আপোনাৰ হৰণ পূৰণবোৰ কৰি থাকোঁতেই গ'ল আৰু নতুন কিবা এটা চিন্তা কৰক মানে আপ টু ডেট আৰু তেনেহ'লে আৰু অভ্যাসৰ ন কৰ্ণ পথে যিখন নাটক ভাল লেখক সেইখনকে এইবাৰ ছাৰে বৰ ধুনীয়া আবাৰখন লিখিছে বুজিছ এইবাৰ পুথিভঁৰালৰ প্ৰতিষ্ঠা দিৱসৰ দিনা সেইখন কৰিব লাগিব তেনেহ'লে দেখোন ৰিহাৰ্চেল আৰম্ভ কৰিব হ'ল প্ৰতিষ্ঠা দিৱসলৈ কেইটাতো দিন বাকী আছে অৰ আকৌ ৰাইজে বা কি কয় আকৌ যদি ভাওনাকে পাতামন মিলিছে যোৱাবাৰ ভাওনাত দ্ৰুপদী লৈ আঁতি গৈছে দৰকাৰ পৰিলে এবাৰ ডকাইতৰ পাৰ্টে কৰিম কিন্তু নাটকেই কৰিম পৰদেশী মুখাই আহি যে বম ফুটাই ফুটাই দেখিবিলাকক মাৰি পৰিছে সেইবিলাক চকুত নপৰে থাকিব লাগিব পৰদেশী অসমখন যে নচলেই পৰদেশী নাথাকিলে ৰাতিপুৱা ৰাতিপুৱা মৰ্ণিং টাইমত মা চব্জি কোনে দিব হয় ঘৰৰ কাম বন কোনে কৰিব কি কৈছ তই লকৈদেৱে যে কথাবিলাক কয় আৰু দেই অই লকৈদা পেণ্টটো তেনেকে কিয় ধৰি আছে ছিঙিলা ধৰি নাথাকিবচোন বেয়া দেখিছে এৰি
এই দিলে যে আৰু বেয়া দেখাব। তুমি চিত্ৰ বৃত্তি মুৰা পাব তক নাৰায়ণ, তুমিয়ে মই চিত্ৰ আঁকি বৃত্তি পালো, কেনেকে পালো? পৰ্বতৰ পৰা নাৰায়ণ নামি অহা চিত্ৰ আঁকি পেলাইহে বৃত্তি পালো। মই সেই নাতি পোৱালিকেইটাকো ইমান কওঁ, হেৰ প প প হে প ঝিটিঙালি কৰি নুফুৰিবি, হে তেতিয়াহে বৃত্তি পাবি, হে চিত্ৰ বৃত্তি মুৰা। এই নাই নপঢ়ে নপঢ়ে নপঢ়ে, নেম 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 নেম, কাঘৰ ৰঙিলি বঙিলি টিভি আছে, কাঘৰ কি আছে, কোনে মোবিল ল'লে, হয় বোলো হয় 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 বোৰ চাই ফুৰিবগে, হয় বোৰ চাই ফুৰিবগে, হয় বুঢ়া হয় বোৰ। ৰ'ব তোৰ ৰ'ব, এফাকি আছে নহয়, শংখ চক্ৰ গদা পদ্ম কত তোমাৰ? শংখ চক্ৰ গদা পদ্ম এই চাৰিবিধ চাৰিখন হাতত দেখা পালো পালো পালো, কিন্তু কৰতখন কৰতখন হেৰা, সেই কৰতখন বা ক'ত ল'লে সেইটোহে প্ৰভুৰ মহিমা। আমি সাধাৰণ নৰমণিছে সেইবোৰ কি ভূ ভা পাম, সেই কৰত ভাগ যে আই ভাগ আৰু কাঠলতিৰ চাপতে লৈ ফুৰে, আমিহে দেখা নাপাওঁ। হয় বুঢ়া হয় বুঢ়া, পাহে পাহে মৰম ভৰি আছে, পাহে পাহে মৰম ভৰি আছে, আমাৰ বুকুবিলাকত কি গোবৰ ভৰি আছে, আকৌ আমাৰ ইটো ওপৰ পালে গাইছে, দাপোন ভাঙি গলে পেলাই দিবা, আৰু দাপোন ভাঙি গলে পেলাই নিদি কি আলুৰ লগত তৰকাৰি কৰি ভাজি খাম। লোকইদা আমাৰ এই কুকুৰ পোৱালি মানে মোৰ ল'ৰাটো বৰুৱাদা, আপুনি অলপ চিন্তাই কৰিব নালাগে, ইয়াত সকলো এৰেঞ্জমেণ্টে আপুনি পাব, আপোনালোক থাকিবৰ বাবেতো আঞ্চলিক আইবিটো আছেই, বাকী কেম্প হিচাপে আমাৰ ঘৰটোতো আছে, কোনো প্ৰব্লেম নাই, নাই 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 নাই, ৰন্ধা বঢ়াৰো কোনো প্ৰব্লেম নাই, হৈ যাব, আপুনি লোকেশ্যন আপুনি যেনেদৰে বিচাৰিছে আপুনি তেনেদৰে পাব, আপুনি 1% টেনশ্যন নল'ব, ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে, আপোনাক মই কালি ফোন কৰি আছোঁ, অঁ হ'ব হ'ব ঠিক আছে। সেইটোতো সঁচাকৈ ফোন কৰি থাকোঁতে সেই মানুহৰ দুখীয়া মিচ ফায়াৰ মাৰি থাকক, কি যে কল ঐকৈদা, এয়া চা কল ডিউৰেশ্যন 14 মিনিট, অঁ এই দেচোন দে মই ভাইটোলৈ ফোন এটা কৰিছোঁ, অ' লৈকৈদা বেলেঞ্চ নাই অ' বেলেঞ্চ নাই, হেৰৌ সেইসোপা টেটুৰ গুৰিলৈকে আছে, মোৰ বেলেঞ্চ নাইকিয়া হ'ল আকৌ তোৰ, এইবিলাক আজিকালি আৰু মিছ কলা মিছ কলি দিবলৈ আছে ন, মোবাইল ফোন কিমান দিন চলে চাবাচোন। ডাঙৰ কথা এটা শুন দিগন্ত গণেশ, তহঁতক ইয়াতে পাইছো ভালেই হৈছে, গুৱাহাটীৰ পৰা ডাঙৰ চিৰিয়েল খোৱা পাৰ্টি এটা আহিব, সকলো দায়িত্ব মোৰ ওপৰতে আছে, চিৰিয়েল পাৰ্টি চব খাই গলি ন, আৰে গাঁৱতহে মোৰ দাম নাই, তলে তলে ফিল্ড এটা বনাই থৈছোতো, গাঁৱৰ সকলোৱে সহায় কৰিব লাগিব, বিশেষকৈ ডেকা চামে আগভাগ ল'বই লাগিব, এই চিৰিয়েল দেখুৱাব নালাগে বুজিছ, এই চিৰিয়েলবিলাক চাই চাই এই আমাৰতো মাইকী মানুহবিলাকৰ স্বভাৱ নষ্ট হৈছে, এই তোৰ কথাৰ প্ৰতি সন্দেহ কৰে অ, এই লোকইদা চিৰিয়েল বনাবলৈ আহিব নেদেখুৱাই নহয়, মানে শ্বুটিং শ্বুটিং, মানুহখিনি আমাৰ আই বি আৰু ক্লাবতে থাকিব, গাঁওখনৰ নাম ফাটি ফুলি যাব দেচোন, কিন্তু ল'ৰাখিনিয়ে সহায় কৰিবলৈ অসুবিধা হ'ব দেখোন, পুথিভঁৰালৰ প্ৰতিষ্ঠা দিব, তাতে আকৌ নাটকো, সেই ভাগ্যৰ বলত বহুত ডাঙৰ সুযোগ এটা এই গাঁওখনলৈ আহিছে, তই নাটকতে লাগি আছ, কিন্তু পুথিভঁৰালৰ প্ৰতিষ্ঠা দিৱসটো, প্ৰতিষ্ঠা দিৱসটো দুদিন পিছুৱাই দিলোঁ, কিবা আপত্তি আছে নেকি, ডাঙৰ ডাঙৰ মানুহ শিল্পী গাঁওখনলৈ আহিব, নজনা কথাবোৰ শিকিব পাৰিবি, তাত কিয় কিবা লাগে নে তহঁতক, আমি গাঁওখনৰ ল'ৰাবোৰে ৰাইজক বুজাবগৈ লাগিব, গাঁওখনৰ নাম গোটেই অসমেই জানিব দেচোন, আমিও কিবা চান্স চান্স পাম নেকি অদিতদা, মানে মানে এক্টিং ভিলেন চিলেনৰ পাৰ্ট, অ মানে অসুৰ, এই মই অকল ভাওনাত অসুৰৰ ভাও নলওঁ নহয়, দেশৰ ভাৱ ভৰিব লাগে, মাইকী ভাওহে লওঁ, মাইকী ভাওত সেই দেশৰ ভাৱ ভৰিব নালাগে, মাৰৰ বা বাই ভনীয়াৰ সেই চাদৰ মেখেলা এযোৰ ল'লে হ'ল আৰু, তাৰমানে ভাওনাত আপুনি মাইকী ভাওয়ে কৰিছিল, অঁ তো
এবাৰ আৰু মইটো সীতা এই মিলন পেটুলাৰ আৱন বৰমাৰ বিয়া পতা দুই কি তিনিমাহমান হৈছে ইফালৰ পৰা আকৌ আহিল যাবন সেইটো একো দেখাই শুনা ওখৰ নিচিনা নহয় থাপ মাৰি ধৰিলে সেই কাপোৰযোৰ বৰমাৰ এক নম্বৰ পাটৰ কাপোৰযোৰ সিজনীয়া বোলে দৰ্শকৰ মাৰ ৰবা হেই কাপোৰযোৰ ফাটিব কাপোৰযোৰ ফাটিব কাপোৰযোৰ ফাটিব মই আৰু কাপোৰযোৰ বচাবলৈ যাওঁতে আৰু সিফালে হাতত ধৰি আৰু ৰামুনে চুচুৰা লৈ গ'ল হেল্ল' চাৰিদিন মাত বোল নাই ভৱিষ্যতে আৰু মাইকী বেয়াত নকওঁ বুলি এই শপত খাওঁতেহে ৰক্ষা আৰু যে তোমাৰ পুৰস্কাৰ পাওঁ ইমান বাৰ যে বুকুত পিঙৰ খোজ কালো তাই হিচাপ নাই আৰু অঁ এতিয়া আৰু তাকে ল'ৰা মুখাই কি সিদ্ধান্ত লয় কাইলৈ আৰু মোৰ বছৰীয়া সকাম ভাগতে আৰু ক'লেই হ'ল আৰু ৰাইজ এতিয়া আৰু সামৰ এনেকুৱা পাৰ্টি এটা আহিব যেতিয়া আমি সকলোৱে সহায় সহযোগ আগবঢ়াব লাগে হয় গাঁওখনৰ নামটো হোৱাটো কিমান ডাঙৰ কথা হয় তাৰমানে কয় তো টিভি বনাব হবলা এই নহয় এই টিভি তোলোৱা ফটোবোৰ উঠাবলৈ আহিব এই চেৰিয়েল বুলি কওঁতেহে মনত পৰিছে দেই সিদিনা সেই জোঁৱাইটোৰ ঘৰত টিভিতেহে মহাভাৰতখন চাই হঠাতে ওলাল নহয় দেৱী এজনে মই বোলো কৰ দেৱী হেৰি এই দেহত কাপোৰ দদশ বাহিৰে সচ নাই এই মই বোলো এইবাৰ কোন দেৱী ওলাল ভা হেৰি এই লক্ষীদেৱীও দেখিছোঁ সৰস্বতী দেৱীও দেখিছোঁ এয়া বা আকৌ কোন দেৱী ওলাল এই নাতি পোৱালীটোৱেহে ক'লে বোলে লিৰিল লিৰিল হেৰি লিৰিল মইতো শাস্ত্ৰত সেই লিৰিল বোলা দেৱী পোৱা নাই সেইবোৰ এতিয়া গাঁৱতে দেখা পাব আৰু ভালেই হ'ল আৰু ৰাইজ এতিয়া জলপান ভাগ গ্ৰহণ কৰক আৰু ৰাইজে সংকোচ নকৰিলে হ'ল আৰু মই দুইটাই গোটাইছো এতিয়া গৰু খুৱাই গৰু খাওক মৌ খুৱাই মৌ খাওক আৰু কি ক'লে নামঘৰীয়ে কি ক'লে শুনিলে নে গৰু খুৱাই গৰু খাওক মৌ খুৱাই মৌ খাওক আমি নুচুৱে মই সেয়া কথা কোৱা নাই নহয় দৈ গাখীৰৰ কথা কৈছিলো ক্ষমা কৰি দিয়ক ক্ষমা কৰি ইংৰাজীতে আছেই নহয় মেন ইজ মৰ্টেল মানে মানুহ মাত্ৰ ভুল হয় আৰু কি তেওঁ ক্ষমা কৰি দিয়ক আৰু ৰাইজ আৰু ক্ষমা কৰক আৰু এই কিতাপতে আছে নহয় বোলে নাৰ বাট পাভ মাছ আৰু এটা কাছ এই ৰাইকে নুখুৱাই কিয় বাৰু সাঁচ আমাৰ ধৰি থাকিব নালাগে আৰু এতিয়া গ্ৰহণ কৰিলেই হ'ল আৰু ধৰিব লাগে ধৰিব লাগে এবাৰ বুজিছ কি হ'ল মই তোৰ অকলে মোৰ সন্মুখত এটা বাঘ বাঘটোৱে মোক দেখি হাওঁ তাৰপাছত মোৰ বাঘটোক দেখি হাওঁ বুলি ক'লো বাঘটোৱে তোক মোলৈ জোপ লৈ জাপ মাৰিবলৈ ধৰোঁতে তাৰপাছত টিভিত অফ কৰি থৈ দিলে টিভিতে দি আছিল ভয় খাব নালাগে হওঁ বাঘ অমিতা বসন্ত আহিব নেকি অমিতা আহে নে বিলাহী আহে একদম নাজানো পিছে এটা কথা শুনিছেন নাই এই ল'ৰা ছোৱালী মুখা পঢ়া শুনাটো নষ্ট হয় বুলি চিন্তা কৰি আছো এনেইটো এইবিলাক ভালেই পায় আমাৰ খটাখলটো যে সিদিনাখনটো গাই আছে তেতো ভালি বোলে এন্ধাৰে কয় আৰু পোহৰে কয় তুমি মোৰ বোলো এই এই মাউৰাক মাৰ
এই এন্ধাৰে পোহৰে কোৱাবিলাক শুনা পা বাপাৰাটো যে কিতাপ ল'বলৈ চিঞৰি আছে এইবিলাক শুনা নাপা কিতাপ ল দেখিলা মই আজি ভকত নেমাতি কুকু হুমাকে খাবলৈ মাতিলো যান্ত্ৰিকতা শেষ কৰি পেলাম জীয়াই থকাৰ এই যুদ্ধখন যদি নাথাকিলহেঁতেন সঁচা সুখ শান্তি বিচাৰি বুজিছ আমি এই গাঁৱতে বসবাস কৰিলোগে কিন্তু ভাইমন্দা খুব বেছি দুদিন বা তিনিদিন থাকিব পাৰি তাতকৈ বেছি অসম্ভৱ মোবাইলৰ নেটৱৰ্কেই নাপায় ভাল দোকান এখন নাই আৰু প্ৰয়োজনীয় বস্তু এটা আনিবলৈ টাউনলৈ যাবলগীয়া হয় ন মিহিৰ গাঁৱত মোবাইলৰ নেটৱৰ্ক নাপাব পাৰা কিন্তু তাত বিশুদ্ধ খাদ্য বিশুদ্ধ বতাহ আৰু তাতকৈ ডাঙৰ কথাটো কি জানা তাত তুমি সঁচা আন্তৰিকতা পাবা দীপ মোক বোলে বিচাৰিছিলি হয় মই আকৌ তোৰ পুৱাই সেই বজাৰলৈ যাবলগীয়া হ'ল নমস্কাৰ নমস্কাৰ কেনেকুৱা পাইছে বা আমাৰ গাঁওখন আমি পিছে আপোনালোকক সহায় কৰিব পাৰিছোনে নাই এতিয়া আপোনালোকে বা আমাক কেনেকুৱা পাইছে সেইটোহে ডাঙৰ কথা মনোজ দা আমাৰ এছিষ্টেণ্ট ডাইৰেক্টৰ মিহি বৰুৱা নমস্কাৰ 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 আপোনাক দেখি আছোঁ আপুনি যে কৈছিল কেঞ্চি বাটন দিয়া ঘৰতে লাগে বুলি মনোজ দাকে দায়িত্বটো দি থৈছোঁ হাউচিং লোকেশ্যনৰ কাৰণে চিন্তাই কৰিব নালাগে ন ভিতি চুবুৰী কোনোবা এটা ঘৰ লৈ ল'লে হ'ল হ
শ্বিপিং পাৰ্টি মানুহ খবৰটা অ একেটোকলে আমাৰ গাঁৱলৈ আহিছে দেউতা ঐ এইকেইদিন আৰু সেই এৰাল চিঙা গৰু দৰে আপোনালোকৰ গোটেই গাঁওখন একেবাৰে মহতীয়া ফুৰিছ দেখিছো না দেখিছো না ভালেই কৈছা বোলে এই যি মূলা বাঢ়ে চেৰিয়েল চিনেমা বুলি ক'লে ওলা ইফালে আকৌ আঞ্চলিকৰ ভাওনা বুলি ক'লে হাবিত কাহে ওলা হাবিত বিৰি খাই কাহি থাকে দেউতা কিন্তু বেছ ধেমেলীয়া মানুহ দেই জানো হেৰি নহয় এইকেইদিন কিবা সেই যাঠি যুগ লৈ ফুৰা মানুহ কেইটামান দেখিছো যাঠি যুগ লোৱা মানুহ অ শ্বুটিঙৰহে মানুহ হে শ্বুটিঙৰ মানুহ বা ভাল বনাইছে দেই মই আকৌ সেয়া শিয়াল মাৰিবলৈ অহা মানুহ বুলিহে ভাবিছিলো দেউতা আচলতে আমাৰ সেই লাইটৰ ল'ৰাকেইটাকে তেনেকুৱা বুলি ভাবিলে জানো হেৰি মিহিৰ ব'লা ব'লা দেৰিজন ব'লা আৰম্ভ হ'ব হ'লে তাকে ব'লা তই ঘৰত বজাৰটো দি ঘৰটো ঠিক কৰিবি আৰু চিধা শ্বুটিঙলৈ আহিবি মই তাতে আছো ঠিক আছে আমাৰ দুটা কথাটো কৈছিলি নে কৈছো কৈছো গাঁৱত নাটক কৰা ভাল ল'ৰা কেইটামান আছে সৰু সৰু ৰোল থাকিলে দিব আৰু তহঁতে গৈ শ্বুটিঙত অকল লাগি ভাগি দিবিগে তেতিয়াহে শুনিছ নহয় চিৰিয়েলত সুবিধা পোৱাটো ইমান সহজ বুলি ভাবিছ অলপ লাগি ভাগিও দিব লাগিব আকৌ ইতিমধ্যেই মই তাক ভাল পাই পেলাইছো মোৰ সুখ দুখ হাঁহি কান্দোন সকলো তাৰ লগতেই জড়িত গতিকে তুমি তাৰ মাজত নোসোমালেই মই ভাল পাম কিন্তু কিন্তু তুমি সেই গাঁৱলীয়া মাজত এনে কি পালা যিটো যিটো মোৰ মাজত নাই এটা সঁচা মন আজিৰ ডেটত পৃথিৱীত মনে নোখোৱাই ডাৰ্লিং ধনে খুৱাই ধনে চানি বিহেভ ইয়াৰচেল্ফ নহ'লে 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 কি কৰিবা নহ'লে কি কৰিবা হে নহ'লে কি কৰিবা নহ'লে কি কৰিবা কি হৈছে তোমালোকৰ গাঁৱত কিন্তু বৰ সাংঘাতিক সাংঘাতিক মানুহ আছে দেই অথনিটো মই ভাবিলো সৰ্বনাশী কি কৰিব আৰু অশিক্ষিত মানুহ এনেকৈ হ'লে কিন্তু চিকৰি ব্যৱস্থা কৰিব লাগিব নাই নাই দাদা সেইবিলাক নালাগে বেয়া নাপাব আৰু মানুহবোৰে এতিয়া বুজি পালে নহয় আমিবোৰতো থাকিমেই বাৰু বাৰু এইবিলাক বাদ দিয়া আমাৰ চিৰিয়েলখনৰ মাজত এটা ভাওনাৰ চিন দৰকাৰ হৈছে কাইলৈ ভিতৰত এৰেঞ্জ কৰিব পাৰিবা ভাওনা মানে কেনেকুৱা ভাওনা যিকোনো এখন হ'লে হ'ল ভাওৰে বেছি নালাগে দুই তিনিজন হ'লে হ'ল পাঁচ মিনিট মানেহে দেখুৱা হ'ব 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 আমাৰ ইয়াত ভাওনা কৰিব পৰা মানুহৰ অভাৱ নাই নহয় চিন্তাই কৰিব নালাগে প্ৰব্লেম নাই এওঁলোক দুজনকো ভাওনাত উলিয়াই দিব পাৰে দেখোন মানুহ দাদা আমিতো নহয় ভাওনা কৰিয়ে থাকোঁ এইবাৰ আপোনালোকে অহাৰ সুবিধাতে বেলেগ কিবা এটা কৰাৰহে হেঁপাহকণ আছিল মানে চাইডুল হ'লেই হ'ব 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 চিন্তা কৰি চাম বাৰু কালি ৰাতিপুৱা থাকিবা দেখা যাব মানে দাদা ড্ৰেছ পাতি কিবা মই কম নহয় সময়ত দীপ তোমালোকৰ ইয়াতে টনিকটো নাপায় নেকি আহিলে তুমি মোক উটা মণি সৰে আৰু গান গাই থাকি কিবা লাভডাল আছে নেকি আহিলে মুকুতা মই খুৱাই যেতিয়া হেই মোনা এটা লৈ যাব লাগে ভাকত কুটাই দিব লাগে আৰু মোনা এটা আগত পানী দিলে থল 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 থলকৈ গোটাব পৰিব ধৰিব লাগে আকৌ আই লাভ ইউ বুলি ক'লো মই তুমি চাগে নুশুনিলা আৰু এই মোবাইল ফোন লৈ ব্যস্ত যে কৰ উৰিব আৰে আকৌ কিনো গাই তাৰপিছতে বলিয়া যৌৱনৰে চাকি নুমাল হঠাতে জানে আৰু বলিয়া যৌৱনৰে চাকি বলিয়া যৌৱনকে লগত দি দিয়া আৰু তই আৰু চাকিটো আই লাভ ইউ বুলি ক'বলৈ লৈ যা কি আৰু হ'ব ছোৱালী দিলে ফু মাৰি চাকিটো নুমাই দিলে আৰু ক'ত ফুৰিব লকৈ দা
আমি হে এয়া সিএলও এসিস্ট্যান্ট ডাইরেক্টর। ও নমস্কার রে, নমস্কার নমস্কার। বেয়া নাপাব আকো, এই এনেকে গান চান বোলে গাই নি ধেমালি কৰি থাকো আৰু। তাকে আকৌ টিভিটো তুলি আনি নিবগে দেই। ভাল কৈছে বুঝছে, আপোনালোক আহিছে ভাল কৈছে। আমাৰ গাঁওখনৰ মানুহখিনিয়ে উঠি অহা নতুন চামটোৱে এটা নতুন দিগন্ত পাব বুলি আশা কৰিছো। আমার প্রোডাকশন ম্যানেজার চিনি পাওয়া করি ফুড়ে যাও ও আমার হিরিন বাইদেউকে আনিব যায় থব যায় হয়তো অ হয়তো তা গৈ কবি ভাইমন্দাই সিগারেট প্যাকেট খুঁজি পঠিয়েছে। ই হে বালা মুই দিব না, কিয় বৰ খাই নাগা থাকে, খালি বিস্কুট খোৱা বদলা মুৰ পটা জাপি দিয়ে। শুটিং হে খোৱা দিনা একে খিল গুটি মাই দলম বাপ পেকে ঘুকুটি আনিম বাপ তাকে ঘুকুটি আনিম। এই ভয় কৈছে নেকি নকৈ বিয়া ভাল বনাইছে রে, ভাল বনাইছে, ভাল বনাইছে দেউতা। আহি পালেহি। পুতু আই বাপু, হয় তোমাক কথা এটা সুধো, কিন্তু বেয়া নাপাবা দেই। নাপাওঁ নাপাওঁ, সুধো। এই লাজো লাগে হেই, এই এই যে এই চিটিং কৰিবলৈ যে সেই আইদেউ কিজনী যে আহিছে, এই এজনী দেখিলো আৰু এই চিপু চিপু লং পেণ্ট এটা পিন্ধি জপং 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 জপংকে ঘূৰি ফুৰিছে ঘূৰি ফুৰিছে। আকৌ কালি দেখিলো এই এই এজনী চিঠি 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 এই গাত কানি কাপোৰ নাই নিচিনা আৰু চুটি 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 চুটি। মই বোলো হেৰেই, আই তই যদি কানি কাপোৰ আনিবলৈ পাহৰিলি এই বল মোৰজনীয়ে খাই চাদৰ মেখেলা এইটো দিও পিন্ধি লগে। চোৱাচোন বাপু, সেইবিলাককে দেখি আমাৰ জীয়ৰী বোৱাৰীহঁতে যদি আৰু সেইবোৰ লয় আৰু আমি আৰু সেই কানি কাপোৰ ভুলি পিন্ধাই ভাল আৰু। ঐ দিগন্ত, আজি আমাৰ হোৱা আশা নাই, কিবা এটা পাবলৈ হ'লে কষ্ট কৰিবই লাগিব, ধৈৰ্য লাগিব। দিগন্ত, সেই ডাইৰেক্টৰজনে যে তেনেকৈ চাই আছে সেইটো কিয়, কোনটো সেই এনেকৈ যে চাই আছে যে তেত বুৰ্বক, তই সেইটোও বুজি পোৱা নাইনে? হয়তো চিম্বল। চিম্বল কি চিম্বল? চিম্বল চিনি নাপাওঁ, ইলেকশ্যন খেলা পাৰ্টিবিলাকৰ চিম্বল এটা এটা থাকে নে নাথাকে? থাকে। অঁ তেনেকৈ এইটো চুটি হোৱা চিম্বল, বুজিলি? অঁ এই কি কৈছ? বা ভাল লাগে দেই, ৰবিচোন কেনেকুৱা লাগে চাইছোঁহে। পাগল নেকি, মানুহে দেখিলে কি বুলি ক'ব, চব মানুহক শেষ কৰি দিবি তই। ৰবিচোন মোৰ ভয়টোহে চাইছোঁ, তোৰ মোৰটো নহয় নহয়। বঢ়িয়া মিনাক্সি, ক্লাছ চব দিছা ভাই। মেইন অসাক লাষ্ট টেক, অকে নেক্সট ইনটো এৰেঞ্জ কৰা। হ'ব স্যার। পৰাশ, তই মানুহৰ হোটেলত তৰি লগাই দিবি। চানম কপি লগা। যাব দি যা যা, অকলে আছে, এইটোৱে চান্স সুধগে। হ্যাঁ Thank you.
দাদা কোন কি হল মানে ভাওনা করা মানুষ নহয় নহয় আমি ভাওনা করা কিটা নহয় মানে আমি আছো আর দাদা এইটো সিনের পাছতে আমার হব নাকি মই কম নহয় কামর মতো এনেকা ডিস্টার্ব করে থাকিবা মিনাক্ষী কস্টিউম কস্টিউম চেঞ্জ কি ঝামেলা তুই যা আর মানুহ কথা কব না জানো হলেও দানা কিন্তু বেশি দে পানী বাপু তুমি যে এই সোণৰ পোণৰ বিলাকে আইতিহঁতক খানি দিওঁ খানি দিয়া দেখিবলৈ বৰ ভাল লাগে হে খাই লাগাকে দেৱী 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 যেন লাগে হে বৰ ভাল লাগে হে মাজে মাজে আকৌ এনেকে থাপও মাৰি দিয়া পাপা বুজাব নোৱাৰিও আই বাপু দেউতা এই এনেকুৱা সোণৰ পোণৰ অকণ আমাৰ সিজনীকো খানি দিব নোৱাৰা নে দেখিবলৈ ভাল লাগিব আকৌ হয় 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 মিনাক্ষী তুমি যি চব দিছা ইয়াৰ পাছত ডেট দিব নোৱাৰা হৈ যাবা তেতিয়াতো মোক পাত্তা নিদিবা মিহিদা তুমি কিন্তু বেছিকে কৈছা দেই মই কান্দি দিম এতিয়া ৰা তোমালোকে কান্দিলেও ভাল দেখিহে ককাই কিন্তু ভাল জমাইছে দেই জানো বোলে কথাতে কয় নহয় আদাক দেখি উঠিল গা গাঁৱলৈ আহিছে চিটিং ভাল বনাইছে দেই আংকুল ইয়াতনো কি চাব সেই তালৈকে যাওক যাওক তাতে হব চাইছো হেঁপাই আমাৰতো চাবলৈ হেঁপাহ অকমান আছে আমি আৰু টিভিটোতহে দেখা পাওঁ আৰু দেই ভাল বনাইছে দেই ভাল বনাইছে ক'ত পেলালো ছাতিটো ক'ত পেলালো চাচোন চা অঁ তুমি আকৌ সেই ডাঙৰ ছাতিটো তলতে থাকিবা দেই ৰ'দটো আকৌ মাজে মাজে বৰ কাহাকে ওলাই এতিয়াহে নাই নহলে বগা ছোৱালী ক'লা পৰি যাবাগে আইও দেই ভাল বনাইছে কি হল এতিয়ালৈকে যে ৰেডি হোৱাই নাই হৈছে হৈছে তই যে তোমাক এতিয়ালৈকে একো পিন্ধা নাই কিয় হ'ব নহয় ৰচোন শুন প্ৰথমতে মুনিনীয়ে মহাদেৱৰ মহৰমুখা চিন্তু হ'ব তহঁত দুইটা ৰেডি হৈ থাক প্ৰথমতে ময়ে পৰিব নেকি অঁ বাপু এই হৰলিক্সৰ পানী অকণমান খাবা নেকি ৰ'ব এইসোপা খুৱাই খুৱাই পেটডালো খুন্দা নেপেলাব নহয় গাত বল অকণমান পালাহেঁতেন হেৰি এনেকৈ ভাওনা আকৌ যে চিৰিয়েলত ওলাব ভাবাই নাছিলো নহয় অঁ আমাৰ গাঁৱৰ ভাওনাখন গোটেই অসমে দেখিব দেখিব কম ডাঙৰ কথা নে কিন্তু সাৱধান দেই এই বচন মতাৰ আগে আগে সেই মেইন মানুহটো যে গিৰিয়েকৰ নেকি মানে গিৰিয়েক আৰু সৈতে ধমকি আছা তি মাৰে মাৰে আমাৰ আকৌ ভাৱৰীয়াহঁতে ভয় খাব নালাগে এই তাকো
আকো বাইরে পাঠি ভুল নহয় বোলে এই একশন মানে চলি থাকা ছনটো বুঝায় আর কেতিয়া কিবা কিবা একশন নাকি হ্যাঁ দর্শন হবই হলি আসলে কি জানে কোনে জানে বৰ তালকে নামানি বিচাৰ ৰ ঐ মাতটো কানাই বৰ খাই আছো বুজিছ নাই আনকালে চিয়েল গৈ পোৱা নাই নহয় আমাৰ ভাওনা কথাটো বেলেগ দেচোন অসৰতা আছে অৱশ্যে হে কি ৰ ৰ মই ব্যৱস্থা কৰি আছো বাহিৰলৈ যাব লাগিব বল ঠিক আছে মহিনে শিৱসাগৰত অকণমান মাছটো নাচি দিব আৰু শিৱ অলপ এক চাইডত হৈ যাব আপ্লুত আপ্লুত হৈ যাব আৰু যোৱা তুমি আৰ্টিষ্ট মাতি দিয়া ঠিক আছে আৰু তুমি ৰেডি ৰেডি অৰে কওক অঁ মোৰ পৰিলে নেকি জলদি কৰক হে হেৰি হেৰি অকণমান বাহিৰৰ পৰা অহ কি যে জামেলা সেইবিলাক আগতে কৈ থব নহয় নহয় মানে অভ্যাস এটা আছেতো সদায় মানে ভাও কৰাৰ আগতে অকণমান বেয়া নাপাব আৰু অকণমান হৰলিক্সৰ পানী খাবা নেকি ধৰক এডাল জোনাই শিৱ পাৰ্ট ধুনীয়া কৰে ধুনীয়া কৰে শিৱ পাৰ্ট কোন যোৱা এই শিৱ শিৱ পাৰ শিৱ ভাও লোৱাজন তেওঁ বোলে দেউতা চিৰিয়েলত শিৱ পাৰ্ট কৰিম আহিব চাবলৈ নাহিলেও বেয়া পায় তাতে ডাঙৰ যোৱাই সেয়া আৰু বাপু নহয় ছাৰ ছাৰ এওঁলোককো মাতি আনোগৈ নেকি নহয় মানে চাবলৈ মন এটা আছে দিয়কচোন তাতে ঘৰৰ মানুহে ভাও কৰিছে ইচ্ছা কৰে নহয় গোটেই বংশগোষ্ঠীকে মাতি আনোগৈ যাওক দাদা অকণমান এইফালে আহকচোন কি হ'ল তোমালোকৰ নহয় মানে কথা এটা আছিল আহকচোন এইফালে কি কথা আছিলে এইটো কোৱা নহয় মানে ইয়াত নোৱাৰিম ইয়াৰে এক্সুৱেলি মাৰি লওক বচন মুখত দবা বজা দি বুজিব এভাগ খোৱা মোৰ এভাগ নাই নহয় ট্ৰেইনিং দিব লাগিব ধৰ জ্বলাই লওঁ বাবাৰ প্ৰসাদ বাবাৰ প্ৰসাদ হাতত লওঁতে সেয়া স্বয়ং বাবা উপস্থিত সেইটো হলেও পুতেক মনে পুতেক মোহনহে বৰ ভাল হৈছে সৰ্বনাশেই কৰিলি তই গোটেই সোপা কেমেৰা তোলাই যোৱা হেঁতেন এই নেপায় নেপায় বৰ বাপু খং ভাৱ মনলৈ নানিবা হাঁহি থাকিবা দেই হাঁহি থাকিব কেমেৰা ৰলিং একচন Thank you.
চেওটো উঠি আহিছিল নে হয়বো কাটিলে চুলি কৰি শিৱৰ হাত পালেগে খবৰ নাই চুলি খোপা দেখিছে নে বাৰু দেখিছা কাৰবাৰ এ দাদা মুছনটো উঠি আহিছিলে কেমেৰা বাৰু পিছত আপুনি চুলিখিনি মিলাই ৰব এইবিলাকক কেনেকে বুজাব এনেই বুঢ়ী নাথনি তাতে তহঁতে চুলি খোপা ভালকে লগাই দিব নোৱাৰিলি দেই চিৰিয়েলত এই সোপা দে বুইছ কৰা সোপাকে কাট কাট কৰি কৰাই থাকিব বাবাৰ পোখা উৰাই ফুৰাব এতিয়া ভাওনা ফালি দিবি যা শুন শুন ৰজা তুই মুহুৰ বচন কৰিবো বধ তোৰ লৈলো এক ডাইলগ মাতিছে মাতিছে হৈছিল নে ঘূৰিব লাগিব আৰু হ'ব দিয়ক বাবা নুসুধো সি কোন দাইলৈকে মনত নাথাকে আকৌ মাতা ডাম ডাম আমি অসমীয়া নহ দুখীয়া আমি অসমীয়া নহ দুখীয়া বলি সান্তনা লভিলে নহব আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখা তলে কলে গলি ঐ শ্বুটিং শ্বুটিং ইয়াত বৰ ডাঙৰ মানুহ হৈ গলি আজি মোৰ শ্বুটিংটো চাওঁ ৰচোন মনে মনে কি হয় নহয় তোমালোকে মানুহ মাৰিবা দেই তোমালোকে কাইলৈ কালিলৈ ৰাতিপুৱাহে মেকআপ ল'বাহি কেইটাত সাতটাত বেছি ডাঙৰ ৰোল কিন্তু নহয় দেই হ'ব হ'ব কোনো কথা নাই ৰোলকেইটা কেনেকুৱা বাৰু পিছত ডিটেইলছ কওক তুমি ল'ৰা হ'বা আৰু তুমি বুঢ়া হ'বা আপুনি বিলাপটো মাতি যাব ৰেডি এক্সপ্ৰেশ্যনটো সম্পূৰ্ণ ট্ৰেজেডি হ'ব লাগিব মানে দুখ হ'ব লাগিব বুজিলেতো আৰম্ভ কৰ ৰোল কেমেৰা ৰোলিং একচন কৈক গল প্ৰাণ প্ৰিয়ে দুখ লাগে দুখ দুখ বুঝছে নাই রিটেক ওকে দুখ লাগে দুখ কইটা গইলা বন্ধ কৰ
দেখিছেনে দেখিছেনে হাঁহি আছে বন্ধ কৰক বুলি কৈছো নহয় হেৰি আমি কি ইয়াত বহুৱালি কৰিবলৈ আহিছো নেকি যদি নোৱাৰে কৰিবলৈ আহিব নালাগে নহয় নালাগে কৰিব যাওকগে যাওক ঘৰতে হাঁহি থাকগে হয় আজিলৈ পেক আপ হেৰি বান্ধ হৈ এই মানুহটো ৰাগটো অকণমান কাঢ়া দেই হেৰি আমাৰ ই কিবা খালে হ'ব পাৰে তই তাৰমানে মোক তেজপুত্ৰ কৰিলি তই মোক আপুনি আপুনি বুলি কিয় কৈছ হেৰি মই সৰু লগ তই মোক তেজপুত্ৰ কৰিলি নেকি তই মোক আপুনি আপুনি বুলি কিয় কৈছ গাত খেত লাগে মায়ে বুলি যে লাউচি ধৰি আছ এইজনী তোৰ ধনী আছে ঐ দিগন্ত এতিয়ালৈকে একো খবৰেই নাই আজি আমাৰ হোৱাৰ আশা নাই এইবিলাকতকৈ আমাৰ নাটকেই ভাল নাটক কৰা 4-5 বছৰ হ'ল নহয় কিমানবাৰ বেষ্ট এক্টৰ হ'লি কি লাভ হ'ল নিজকে বৰ সৰু সৰু লাগিছে সেই ৰাতিপুৱাৰ পৰা এতিয়ালৈকে একো খবৰেই নাই তোৰ ভৰিত ধৰি কি সেৱা কৰি থাকিব লাগিছিলহি নেকি নহয় কথাটোহে কৈছোঁ আজি 4-5 দিন হ'ল নাটকখন কি হ'বগৈ ৰিহাৰ্চেল একো হোৱাই নাই আৰু ছাৰেও বোলে খুব বেয়া পাইছে নাটক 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 বুলি তই পাগল হৈ যাবি সৰু ৰোল হ'ল বুলিয়ে সেই বিক্ষাইটোহে দিব লাগেনে ডাইলগো নাই ধান দিয়ক চাউল দিয়ক খাই কেইটাই নহ'লে ভিক্ষাৰী কেইটা মিনিষ্টাৰ বনাই দিব নেকি আৰে এইটো লাইনত অলপ কষ্ট কৰিবই লাগিব আৰু সেইডাল সেইডাল বেগ আনিছ কোনো ষ্টেণ্ডাৰ্ড নাই ঘৰত ভাল বেগ নাই কাৰণেহে মোৰোতো নাই এইটো ৰাজুৰ পৰা খুজি আনিছোঁ হ'ব দে ভিক্ষাৰী এইটো বেগো বেছি ভালহে হৈছে হেৰৌ নাটক কেইটাই দেখিব ইয়াত তই ভিক্ষাৰী হৈ ওলা গোটেই অসমৰ মানুহে দেখিব আৰু যদি ভাল কৰ ভিক্ষাৰীডাল পিছত গোটেই অসমৰ মানুহে ভিক্ষাৰী ভিক্ষাৰী বুলি চিঞৰি ফুৰিবলে গোহালি ঘৰ তাতে হয় সৌ সৌ লালি খোপা হবলা সোমাই লঠিয়া স্কুল চিস্কুল নাই এই বাঁহৰ চুঙা ফুটাটো দি হবলা জুমি জুমি চাই আকৌ কিলি পাই পাই কিনো কান্দ চিৰিয়েল চিৰিয়েল খে গোটেই গাঁওখনৰ মানুহবোৰ উদুলি মুদুলি উদুলি মুদুলি এই চিটিংটো আমাৰ গাঁৱলৈ যাব নেকি জানো এইবোৰ ডাঙৰ মানুহৰ কথা নহয় কোৰ মানুহ কলৈ যায় কোৰ পানী কলৈ যায় কি পাঠা পাবা দাদা আহিলে এতিয়া মোৰ মেকআপটো কৰিব নেকি কি চলং পুলুংকে আছে কি চলং পুলুংকে আছে ঠিক থাকিব নোৱাৰা নেকি বাহ কেৰেক্টাৰ ভাল ভাল কি ভাল কেৰেক্টাৰটো ঐৰা তোমাৰ কেৰেক্টাৰ ভাল নে বেয়া সুধিবলৈ মই কিবা তোমাৰ ইণ্টাৰভিউ ল'বলৈ আহিছোঁ নেকি নিজেই নিজৰ কেৰেক্টাৰ চাৰ্টিফিকেট দিয়ে ভাল ৰাতি কাৰোবাৰ ঘৰত চুপেই লৈ থাকা নে মদ ভাং খাই খাই পুখুৰীৰ পাৰত লেং খাই পৰি থাকা সেইটো কোনে জানে ৰোলটো কি ৰোলটো বোলো ভাওটো কি ভাও ডেকা ল'ৰা কেনেকুৱা ক'ৰ নাজানো নহয় কি হয়ৰা ৰোল কৰিবলৈ আহিছা কেৰেক্টাৰটো কি সেইটো নাজানা ডেকা ল'ৰা গাঁও নে টাউনৰ গাঁৱৰ ৰ'বাহে তোমাক সোধা নাই নহয় ভদ্ৰ নে অভদ্ৰ মদ খায় নে গাখীৰ খায় ঐৰা এইবোৰ সাধনাৰ বস্তু বুজিছা সাধনাৰ বস্তু আগতে এক্টিং কৰিছা নাই কৰা এতিয়ালৈকে এক্টিং কৰাই নাই নহয় মানে নাটকত কৰিছোঁ কি
এই নাটকত কৰিব এক্টিং নহয় নেকি? পানী গ্লাছ খুৱাবি নে? কোন বাইদেউ? শুনচোন, এই আমাৰ মিহি যে মিহি, গাঁৱৰে দুখীয়া মানুহৰ ল'ৰা, ইয়াতে কামত লগাই থৈছে। কি হ'ল, কি লাগে? আঠাটো কিয় অলপ এৰাই গৈছে? কেনেকৈ আল, হা কেনেকৈ আল? মই বাৰ বাৰ তোমালোকৰ মেকআপ কৰি থাকিব নোৱাৰো নহয়। মানে ৰাতিপুৱাই কৰা। ৰাতিপুৱাই কৰা? ৰাতিপুৱাই কৰা হ'ল কি হ'ল? প্ৰয়োজন হ'লে চাৰিদিন আগতে কৰি থ'ব লাগিব। নতুনকৈ লাইনলৈ আহিছে, অলপমান চিৰিয়াছ হ'বা দেই, অলপমান চিৰিয়াছ হ'বা। অকণমান ধুমুকি মাৰিবলৈ ফুটা এটা পাইছা, অলপমান শ্ৰদ্ধা ভক্তি থাকিব লাগে। লাগে এইকণ বস্তু মোক লাগে, হেঁপাহ বুইছা, হেঁপাহ লাগে। হয় হয় লাগে। কি আহিছা, কি আহিছা? এই দাঁত চালাবলৈ আহিছে? নাহিবা। এতিয়া তোমাৰ ড্ৰেছ কি? চুৰী এখন পিন্ধিয়ে আছো, চোলাটো পিন্ধিলেই হ'ব। অ' সেইডাল পিন্ধিবলৈ আছেই, হা সেইডাল পিন্ধি আকৌ মোচোৰ পৰা ৰবা, যোৱা আনাগে। পোৱালিটো গ'লগৈ, নিজেহে যাবগৈ লাগিব যেন পাইছো। দাদা কি হ'ল, চিগাৰেট এটা খাব নেকি? চিগাৰেটটো নাখাই কি মই মেকআপ কৰিম নেকি? এইটো চোলা না ফটাকা নি? মানে এছিষ্টেণ্ট ডাইৰেক্টৰে আনিবলৈ কৈছিল, মানে লেতেৰা আনিবলৈ কৈছিল। হয় নেকি, হা ধূলি উৰিলেহে লেতেৰা বুজায় নেকি? বাহ লোৱা, কেনেকৈ পিন্ধা পিন্ধাকে, আৰু চাবা দাড়ি আহিলে কিন্তু মই লগাবলৈ নাই আৰু। কোননো? অ' পুতেক গণেশে, ভাল বনাইছে দেই, ভাল বনাইছে, ভাল বনাইছে। ধৰিবই নোৱাৰি
শ্বুটিং চলি থকা কারণে দোকান দিছো। এই বিক্রি বাটা ভাল হয়েছে বুঝছো? মই আক তোরতালে গৈ আছিলো। হেই আনিছো ৰ, ইয়াতে আছে। পার্টির মানুষ কিছুমান ভাল কাস্টমার হয়ে গেছে বুঝছো? কদাল হেটুয়ে ন তাকে নত পা কোয়া নাই কে দে আজি ইয়াতে চাও শ্বুটিং তোর শট হয়ে লো ফিটিং বা মিনাক্ষী তাতে বহাই তুমি তুমি ভাইমন্দাক কৈ গেটাটো চেঞ্জ কৰি লোৱা নেক্সট চিন তোমাৰ। আই বাপু তুমিনো খাই বাকচটো কি জুমি জুমি চাই থাকা? এই ফালে চিটিংহে চাব লাগে, এইটো জুমি জুমি চাই থাকোঁতে তুমি আচল বস্তু দেখাই নাপাবা। অ' ককা ঔ এইটো দেখ এই ফটোবোৰ উঠে, এইটো নাম কেমেৰা। কুমুৰা? কুমুৰা নহয়, কেমেৰা কেমেৰা। ইয়াৰ পৰা ফটোবোৰ টিভিত ওলায়গৈ। বৰ ভাল যন্ত্ৰ, সাংঘাতিক যন্ত্ৰ উলিয়ালে দেই। আই তেতিয়াহ'লে আমাকো ফটো উঠোৱা। আই নাত উঠ উঠ উঠ, হাঁহি থাকিবি আকৌ হাঁহি থাকিবি। সুবিধাকণ আছে যেতিয়া চবে ভুমুকিটো মাৰিব লাগে আৰু। হাঁহি থাক হাঁহি। আই বাপু আই ভয় কৰিছা? আমি উঠিব নোৱাৰো নহয়, যিটোহে কায়দা কিটিপ। তাকে যে শেষ জনমত আমি দেখা পালো, ধন্য ধন্য দেই। সদায় সদায় নেখাই নবৈ, এনেকৈ খাপিটি খাপিটি আৰু আজি ৰাতিপুৱা এইসোপা লগাই লৈ তাতো খজুৱাইছো। ঐ এতিয়া মই পৰিব যেন পাওঁ বুজিছ? তই বাৰু মোৰে পৰিব নেকি? প্ৰথমে কিন্তু তই কৰিবি দেই। পাগল নেকি? সেইটো তোৰ মোৰ কথা নহয় নহয়। ৰাতিপুৱাৰ পৰা এতিয়া আবেলি হ'লহি, পৰিলে কৰিব লাগে আৰু। এ মই নোৱাৰোঁ, যাংগৈ। ৰচোন কি হৈছে তোৰ? কি হৈছে ক'ব নোৱাৰোঁ, পেটত ভোক লৈ গাত খজুৱতি লৈ। মিনাক্ষী গানটো কিন্তু ভাল আছে দেই। যে ভাগৰ লাগিছে নহয়, আজি যে গানটো কমপ্লিট হ'ল ৰক্ষা। এইকেইটাও ইমান বিষাইছে। কিন্তু মেকআপটো কি কৰিব এতিয়া? চেঞ্জ কৰি ল'ম দে, তেখেতে আকৌ মেকআপ কৰিব জানো। ৰ'ব ৰ'ব, মেকআপটো হৈ গ'ল নেকি? হয়, মোক অলপ আগত কৰিছে আৰু তাক ৰাতিপুৱাই কৰিছে। দাদা আজি আমাৰ হ'বনে? আহা কিমান একেটা কথাকে সুধি থাকা হে। নহয় মানে নহ'লেও কোনো কথা নাই, কাইলৈ আকৌ আহিম। আজি মানে ভাতেই খোৱা নহ'লতো। ভাত নেখালা কিয়? মানে গমেই নাপালো নহয়। কিয়? মই লাঞ্চ ব্ৰেক বুলি চিঞৰিছিলোঁ, তোমালোকৰ নাটকৰ নিচিনা মাতি থাকিব নোৱাৰো নহয় মই। মিনাক্ষী বহা। তোমালোকে দিনটো একো নাখালাই হ'বলা। হ'ব দিয়ক বাইদেউ, এদিন নাখালে একো নহয়। হে ৰ'বা, মোৰ অলপ ফ্ৰুটছ আছে তাকে খাই লোৱা। এইডাল লৈ গৈ বাৰী তামোল পাণ নাৰিকল সব পাই পালামগৈ নেকি? এই মেইন মানুহটো কিবা কথা এটা সুধি আহোগে বোলো। ছাৰ কথা এটা সুধো সুধো বুলি ভাবি আছো, সুধোনে? সুধো, বেয়া নাপাব আকৌ। সেই আপোনালোকে যে এইবোৰ কৰি ফুৰে খাবলৈ আটে কেনে? দেউতা আপুনি বৰ ডাঙৰ প্ৰশ্ন এটাই সুধিলে।
আগতে ভালদৰে চলিছিল আৰু এতিয়া ঠিকে চলি আছো। ভাল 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 ভাল, এ আপোনালোকৰ ভাল আৰু আমি আকৌ খেতি খোলা কৰি খোৱা মানুহ বোলে লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা উৰাই ঘূৰাই শিং জোকাৰি গৰুৱে কৰিলে চাফা। এইকেইদিন লক্ষ্য কৰি আছো সংস্কৃতিৰ সমন্বয়, শক্তি পানীকণ পেটত পৰিল যেতিয়া ময়ো পৰিস্থিতিৰ বুজ লৈ আছো। ৰ তোৰ চোলাটোত কিবা বিচা চিচা আছিল নেকি? নাই নাই, মই মৰি যাম এতিয়া। চাওঁ চাওঁ, তুমি চোলাটো খুলি দিয়াচোন। নাই নাই, নুখুলো, ভাইমন্দাই গালি পাৰিব। হ'ব হ'ব, মই নিজে খুলিম। তুমি কি চাই আছা? প্ৰডাকচন মেনেজাৰ হাতত কিবা টেবলেট আছে নেকি সোধাগৈ। ৰবা, তুমি নখোজাবচোন, তুমি এনেকুৱা নকৰিবচোন। তোমাৰ কিবা বেমাৰ হৈছে। ঐ গণেশ, কি হৈছে তোৰ? খোজাইছে, খোজাই দে, মেকআপ পেলাব। ৰ খৰিকা, মই খৰিকা গালে নাই নাই নালাগে, বাই মন্দাই গালি পাৰিব। ৰ মেকআপটো দিওঁতে নিজকে বৰ সৃষ্টিশীল যেন লাগে, কিন্তু আচৰিত কথা, নিজে সৃষ্টি কৰা শিল্পটোক নিজে ধ্বংসও কৰিব লাগে। তোমালোক ঘৰলৈ যোৱাগৈ, যোৱা। তোমালোকক যিকেইটা কেৰেক্টাৰৰ কাৰণে এছিষ্টেণ্ট ডাইৰেক্টৰে মাতিছিল, সেইকেইটা কেৰেক্টাৰৰ শ্বুটিং অলপ আগতে হৈ গৈছে। এই বিষয়ে ডাইৰেক্টৰে একোৱেই নাজানে। তেওঁ আচলতে এই দুটা কেৰেক্টাৰৰ কাৰণে অন্য দুজন অভিজ্ঞ অভিনেতাক কাষ্ট কৰি ৰাখিছিল।
বহিয়া বহিয়া অসম দেশৰ বিষম কথা গাইৰ বেয়া নাপাব দেই, মানে সববিলাক দেখি শুনি আছোতো, দুখ লাগিছে বুঝছে, দুখ লাগিছে দুজন নতুন শিল্পী আৰম্ভণিতে উজুতি খাব লগা হোৱা। আচলতে সেই এছিষ্টেণ্টজনৰ গাত যিমান দোষ আছে সিমানেই দোষ আছে ইহঁত দুটাৰ ওপৰতো। তহঁত দুটাই কালি এটা মদৰ বটল দিছিলি নে নাই? ঘোষ ঘোষ কৰ দিছিলি নে নাই? হয় হাফ এটা। হাফ এটা জীৱনত কেতিয়াও ফুল হ'ব নোৱাৰিবি। বিলাসী আজি পেকআপ বোলা। সৰুৱে হওক বা ডাঙৰেই হওক প্ৰত্যেকৰে একোটা নিজস্ব সাংস্কৃতিক মন থাকে, কিন্তু কিছুমানে এনেকৈ কিছুমান ধূৰ্ত সংস্কৃতিৰ জন্ম দিয়ে। শিল্পী কেতিয়াও তৈয়াৰ হ'ব নোৱাৰে, শিল্পী জন্ম হয়। সেইদৰে শিল্পীৰ সৃষ্টি কেতিয়াও ধ্বংস হ'ব নোৱাৰে, যুগমীয়া হয়। টকা পইচা বা মদৰ বটলৰ বিনিময়ত কোনো শিল্পী হ'ব নোৱাৰে। নাটকেই হওক বা চিৰিয়েলেই হওক প্ৰত্যেকৰে একোটা নিজস্ব মৌলিকতা আছে। জনপ্ৰিয়তা বিচাৰি নিজকে কেতিয়াও শিল্পী নসজাবি। নিষ্ঠাৰে কৰি যা, এদিন দেখিবি নিজেই জনপ্ৰিয় হৈ পৰিছ আৰু তাৰ নিচিনা সুখ আনন্দ পৃথিৱীৰ ক'তো বিচাৰি নাপাব। ঐ বল, এইকেইদিন নাটকৰ ৰিহাৰ্চেল কৰাই নাই নহয়, বল।